Hi guys, welcome to Smart Assam. আজি মই আপোনালোকক ক'ব ওলাইছো যে আপোনালোকে আপোনাৰ স্মাৰ্টফোনত ইউটিউবৰ ভিডিও এটা বেকগ্ৰাউণ্ডত কেনেকৈ চাব পাৰিব আৰু আপুনি যদি আপোনাৰ স্মাৰ্টফোনটো লক কৰি দিয়ে বা স্ক্ৰিন অফ কৰি দিয়ে তেতিয়া আপোনাৰ ভিডিওটো প্লে হৈ থাকিব আৰু আপুনি ইউটিউবৰ ভিডিওটো চাই থাকি আপুনি বেলেগ এপ্লিকেশনো ব্যৱহাৰ কৰিব পাৰিব গতিকে ভিডিওটো প্ৰথমৰ পৰা হেলৈ চাই থাকিব তাৰ আগতে এটা লাইক কৰি দিব লেটস বিগিন আৰু প্ৰথমতে আপোনালোকে প্লে ষ্টৰৰ পৰা এটা এপ্লিকেশন ডাউনলোড কৰিব লাগিব আৰু এই এপ্লিকেশনটো ডাউনলোড লিংক মোৰ ডেসক্ৰিপচনটো দি আছে তাৰ পৰা আপুনি ডাউনলোড কৰি ল'ব পাৰে আৰু প্লে ষ্টৰত গৈ সাৰ্চ কৰিব ফ্লোটিং টিউব বুলি সাৰ্চ কৰিলে এই এপ্লিকেশনটো আহি যাব আৰু এপ্লিকেশনটো আপোনালোকে ইনষ্টল কৰিব ইনষ্টল কৰাৰ পিছত আপুনি এপ্লিকেশনটো ওপেন কৰিব আৰু ওপেন কৰাৰ পিছত আপোনাৰ ইউটিউবৰ নিচিনাকৈ ইয়াত আপুনি ভিডিওবিলাক দেখা পাব আৰু আপুনি ইয়াত ইউটিউবৰ নিচিনাকৈ ভিডিও আপুনি সাৰ্চ কৰিব আৰু সাৰ্চ কৰি আপুনি যিকোনো এটা ভিডিও প্লে কৰিব মই আপোনাক মোৰ ভিডিও এটাই প্লে কৰি দেখাই আছো আৰু আপুনি যেটো ভিডিও প্লে কৰিব বিচাৰে হেতু আপুনি ইয়াত সাৰ্চ কৰিব সাৰ্চ কৰি আপুনি ভিডিওটো প্লে কৰিব আৰু প্লে কৰাৰ পিছত আপোনাৰ ইয়াত তেনেকুৱা এখন স্ক্ৰিন আহিব দেখিছে আপোনাৰ ইউটিউব ভিডিওটো এই স্ক্ৰিনখনত আপোনাৰ প্লে হ'ব আৰু প্লে কৰাৰ পিছত আপুনি ইয়াত দেখিছে আপোনাৰ ইউটিউব ভিডিওটো আপোনাৰ এই স্ক্ৰিন সৰু স্ক্ৰিনখনত প্লে হ'ব আৰু ইয়াত আপুনি স্ক্ৰিনখন আপুনি যিকোনো ঠাইত এনেকৈ থব পাৰিব আৰু আপোনাৰ ভিডিওটো প্লে হৈ থাকিব আৰু এতিয়া আপুনি যদি এই এপ্লিকেশনটোৰ পৰা বেকো যায় তেতিয়া আপোনাৰ এই ভিডিওটো প্লে হৈ থাকিব বেকগ্ৰাউণ্ডত আপোনাৰ এতিয়া আপুনি দেখিছে আপোনাৰ ইউটিউব ভিডিওটো আপোনাৰ বেকগ্ৰাউণ্ডত প্লে হৈ আছে আৰু এতিয়া আপুনি যিকোনো বেলেগ এপ আপুনি ইয়াত ইউজ কৰিব পাৰিব এইটো আপোনাৰ ভিডিওটো কিন্তু প্লে হৈ থাকিব আৰু আপুনি বেলেগ কাম কৰি থাকিব পাৰিব আপোনাৰ স্মাৰ্টফোনত আৰু যদি আপুনি বিচাৰে ভিডিওটো আপুনি ফুল স্ক্ৰিন কৰিব পাৰে ফুল স্ক্ৰিন কৰিবলৈ আপুনি ইয়াত এইটো ক্লিক কৰিলে আপোনাৰ আকৌ ভিডিওটো ফুল স্ক্ৰিন মোডত আহি যাব এতিয়া আপুনি দেখিছে ভিডিওটো ফুল স্ক্ৰিন মোডত আহি গৈছে আৰু যদি আপুনি ভিডিওটো আপুনি মিনিমাইজ কৰিব বিচাৰে আৰু যদি আপুনি বিচাৰে যে অকল ভিডিওটো আহে আপোনাৰ এইবিলাক ওপৰত এইবিলাক সিন গিলাক নাহে তেতিয়ালে আপুনি ইয়াত মাইনাসটো ক্লিক কৰিব আৰু এতিয়া আপুনি দেখিছে অকল আপুনি ভিডিওটো দেখা হ'ব আৰু ইয়াৰ পৰা আপুনি স্লাইডো কৰিব পাৰে যিকোনো ঠাইত আৰু এতিয়া যদি আপুনি আপোনাৰ স্মাৰ্টফোনটো লক কৰি দিয়ে বা আপোনাৰ স্ক্ৰিন অফ কৰি দিয়ে তেতিয়া আপোনাৰ এই ভিডিওটো চলি থাকিব মই আপোনাক দেখাই আছো এতিয়া আপুনি চাব মই মোবাইল স্মাৰ্টফোনটো লক কৰি দিম তেতিয়াও আপোনাৰ ভিডিওটো চলি থাকিব এতিয়া দেখিছে আপোনাৰ স্মাৰ্টফোনটো লক হৈ আছে কিন্তু তথাপি আপোনাৰ ভিডিওটো ইয়াত চলি আছে আৰু অন্তত আপুনি লক স্ক্ৰিনতো আপোনাৰ ইউটিউব ভিডিও চাই থাকিব পাৰিব আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পালে ভিডিওটো চাই ভাল লাগিল যদি লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ভিডিওটো চাই কেনেলে কমেন্ট কৰিব নাপাহৰিব আৰু ভিডিওটো আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ